নমস্কাৰ লাইভ অফ জনাৰ্দনৰ অনুচয়াৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি লাইফ লং বাইচাইকেলৰ আনবক্সিং কৰিম। এখন নতুন চাইকেল কিনিছোঁ, হেল্থৰ প্ৰতি লক্ষ্য ৰাখি নতুন চাইকেল এখন কিনিছোঁ আৰু আমি সদৌ পৰিয়ালটোৱে এই চাইকেলখন আনবক্সিং কৰিছোঁ। চাই থাকক কেনেকুৱা লাগে। আনবক্সিং কৰোঁতে আমাৰ আলফুলে মোক বিশেষকৈ বেছিকৈ সহায় কৰিছে আৰু চাইকেলখন ফ্লিপকাৰ্টৰ পৰা অনলাইন কিনিছোঁ। আজি ডেলিভাৰী দিলেহি। চ' ফ্লিপকাৰ্টৰ পৰা আমি চাইকেলখন কেনেকুৱা অৱস্থাত পাইছোঁ তাকে আপোনালোকক দেখাইছোঁ আৰু আলফুলে খুব ধুনীয়াকৈ মোক সহায় কৰি আছে। চাই থাককচোন কেনেকৈ সহায় কৰে। তাইও যে সহায় কৰিছে আকৌ আপোনাক এইবিলাক চেপেটা কৰি নিদিব আকৌ তাইক। হা আমি লৈ পেলাই হা তুমি ইয়াত ধৰিবা হা। কি হ'ব দিয়ক একো নাই। ইফালে লাগি ধৰিছে। আইনাখনত ভিডিঅ'টো কৰা হ'লে ভাল আছিলে। গোটেইটো ঠিক আছে। ৱাও বস্তাটো আঁতৰাই দিয়ক। মানুহ আঁতৰি দিয়া দেই। কেলে খোল খালেচোন এই দুটা। ৱাও সপোন পূৰণৰ দিশে বহুদিনীয়া সপোন। আলফুল আঁতৰি দিয়া। জোৰ পাৰিবা পাৰিবা জোৰ দিয়া জোৰ দিয়া জোৰ দিয়া। অ'কে আপুনি চাইকেলখন ভালকৈ ভিডিঅ' কৰি দিয়ক। কৰি লওক ক'ত কি আহিছে চাই লওক। মোবাইলটো থওক। এইটো হেৰি চিট কভাৰ। বেল সেইখন পিছফালে আপোনাৰ পিছফালে কাটি দিয়ক। আৰু ভিডিঅ' কৰিমনে আৰু ভিডিঅ' কৰিব